তথা উদ্ধারকর্তা যীশুখ্ৰীষ্টৰ সৰ্বশ্ৰেষ্ঠ অতুলি নামত দৈনিকুটি শুনোতালৈ বিশেষ অভিনন্দন। আজি 16 দিন শুক্ৰবাৰ 2023, আজি যি বিষয় পাঠ কৰিম, যি বিষয় শিকিম, এয়াল হাত যে ধোৱা। আহক আমি চাওঁ পবিত্ৰ শাস্ত্ৰীয় বিষয় কি কাম পাঠ কৰিম। জোহন 13:5 আহক আমি পাঠ কৰোঁ। তাৰ পাছত চৰিয়াত পানী বাকি লৈ তেওঁ শিষ্যসকলৰ ভৰি ধুৱাবলৈ ধৰিলে আৰু কঁকালত বান্ধি লোৱা গামোচাৰে তেওঁলোকৰ ভৰি মচিলে। আমাৰ প্ৰভু যীশুৰ হাতলৈ চাওক, যিয়ে শিষ্যসকলৰ ভৰি ধুই শুচি কৰিছিল। আমাৰ প্ৰভুৰ আশা যে তোমালোকৰ ভৰি পবিত্ৰ হওক আৰু তোমালোকৰ জীৱনস্তৰ তেওঁৰ দৃষ্টিত গ্ৰহণযোগ্য হ'ব লাগে। এবাৰ যেতিয়া মোৰ দেউতাই তাত গীৰ্জাৰ সেৱাত আছিল, তেতিয়া তেওঁ ভৰি ধোৱাৰ প্ৰথা দেখিছিল। পবিত্ৰ ভোজনৰ আগতে মণ্ডলী দুজনীয়া গোটত বিভক্ত হৈ তেওঁলোকে ইজনে সিজনৰ ভৰি ধুইছিল। আৰু যেতিয়া মোৰ দেউতাই সেই গীৰ্জাৰ আন এজন সদস্যৰ ভৰি ধুব লগা হ'ল, তেতিয়া প্ৰভুৱে তেওঁৰ ভিতৰত এক অতি নম্ৰতাৰ ভাৱ আনিলে। ইয়াৰ উপৰিতে আমাৰ প্ৰভুৰ প্ৰেম আৰু ত্যাগৰ ওপৰত অধিক ধ্যান কৰিবলৈ বাধ্য কৰাইছিল। আৰু যেতিয়া তেওঁ ভৰি ধুইছিল, তেতিয়া তেওঁ এনে লাগিছিল যেন প্ৰভুৱে নিজে তেওঁৰ ভৰি ধুইছে আৰু চকুৰ পৰা চকুলো ওলাব ধৰিলে। সাধাৰণতে কোনেও ভৰি ধুব নিবিচাৰে বা আন এজন ব্যক্তিৰ ভৰি মলি আৰু লেতেৰা বা যি মুহূৰ্তত তেওঁলোকে কৰে, সেই মুহূৰ্তত সামাজিক মৰ্যাদা, প্ৰতিদত্ব আৰু সুনামৰ সকলো পাৰ্থক্য বতাহত পেলাই দিয়ে। উদাহৰণস্বৰূপে লওক এজন ভিক্ষাৰী আৰু এজন ধনী মানুহক জোৰ কৰি ইজনে সিজনৰ ভৰি ধুই দিয়া হৈছে। ধনী মানুহজনে কেতিয়াও ভিক্ষাৰী ভৰি ধুব নিবিচাৰিব। তেওঁ একে সামাজিক মৰ্যাদাৰ কোনোবা এজনৰ লগত জোৰ কৰাটোৱে বেছি পচন্দ কৰিব, কিন্তু ভিক্ষাৰী বা ৰোগীৰ সৈতে জোৰ হ'বলৈ বিচাৰিব। কিন্তু আমাৰ প্ৰভু যীশুৱে কেতিয়াও এনে কোনো পাৰ্থক্য চোৱা নাছিল। আনকি মাত্ৰ 30টা ৰূপৰ মুদ্ৰাৰ বিনিময়ত তেওঁক বিশ্বাসঘাতকতা কৰিবলৈ ওলোৱা যিহুদা ইস্কুৰিটৰ ভৰিটো তেওঁ আনন্দৰে ধুই পেলালে। তেওঁ অস্বীকাৰ আৰু শপত খাবলৈ ওলোৱা পিতৰৰ ভৰিও ধুইছিল। যিজনে তেওঁ শিষ্যসকলৰ ভৰি ধুইছিল, তেওঁ সমগ্ৰ বিশ্বব্ৰহ্মাণ্ডৰ সূৰ্য আৰু চন্দ্ৰৰ সৃষ্টিকৰ্তা। তেওঁ ৰজাসকলো ৰজা আৰু প্ৰভুসকলো প্ৰভু। তেওঁৰ যত্ন লয় লাখ লাখ স্বৰ্গদূতে। সমগ্ৰ বিশ্বব্ৰহ্মাণ্ডৰ ঈশ্বৰ, ৰজাসকলৰ ৰজা, প্ৰভুসকলৰ প্ৰভু, যদি আমাৰ ভৰি ধোৱাৰ পৰ্যাপ্ত নিজকে নম্ৰ কৰি লয়, তেন্তে ই কিমান ডাঙৰ বলিদান! সেই নম্ৰতা কিমান আচৰিত! ঈশ্বৰ সন্তান, যিজনে তোমালোকৰ ভৰি পানীৰে ধুই তেওঁ নিজৰ চকুলোৰ তোমালোকৰ হৃদয় ধুই, তেওঁ নিজৰ বহুমূলীয়া তেজেৰে তোমালোকৰ আত্মাক ধুই দিয়ে আৰু তেওঁৰ আত্মাৰে আপোনাৰ আত্মাক শুদ্ধ কৰে। আপুনি নম্ৰতাক বান্ধি আনৰ প্ৰতি আপোনাৰ প্ৰেম দেখুৱাব লাগে। মন কৰিবলগীয়া ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ, এহাল প্ৰথম জোহন 4:7-8 পদ আহক আমি পাঠ কৰোঁ। পবিত্ৰ শাস্ত্ৰ যি কি বুলি কয়, হে প্ৰিয় লোকসকল, আহক আমি পৰস্পৰে প্ৰেম কৰোঁ হওক, কিয়নো প্ৰেমৰ ঈশ্বৰৰ পৰা হয়। যিকোনোৱে প্ৰেম কৰে তেওঁ ঈশ্বৰৰ পৰা জন্ম পোৱা আৰু তেওঁ ঈশ্বৰক জানে। যিজনে প্ৰেম নকৰে তেওঁ ঈশ্বৰক নাজানে, কিয়নো ঈশ্বৰে প্ৰেম। আজি পবিত্ৰ বাক্য পঢ়াৰ যোগেদি প্ৰভু যীশুৱে পৰোটা শুনটা সকলো ওপৰত ঈশ্বৰ অসীম আশীৰ্বাদ আজি পালে সদায় সৰ্বদা কাললৈকে সকলো লগত থাকক। ধন্যবাদ, আমেন, হালেলুয়া।